Hello students, welcome to EduAid once again. আমি ইয়াৰ আগৰ সেশনত ইতিমধ্যে ফাংশন কি তাৰ ডেফিনেশন এই গুটেখিনি আমি আলোচনা কৰিছিলো। আজি আমি এটা ফাংশন কি ধৰণৰ হ'ব পাৰে, what are the different types of function we are going to discuss about it. So প্ৰথমতে মই তোমালোকক কেইটামান এৰো ডায়াগ্ৰাম দিম। উইদিন এইটা গুটেকিটাই এৰো ডায়াগ্ৰামে ফাংশনে বুজাব। কি তোমালোকে ইয়াৰ পৰা কিছুমান কথা বাছি লিয়াব লাগিব যিবিলাকৰ দ্বাৰা ইটো ফাংশন হিটো ফাংশনৰ লগত ভেৰি কৰি আছে, বেলেগ হৈ আছে। সো গতিকে মই প্ৰথমতে দিলো এই ডট বিলাকে হতে এলিমেন্ট বুজাব। মই এটা ফাংশনৰ উদাহৰণ লৈছো। এইটো এটা ফাংশন এৰ পৰা বি লৈকে এফ এটা ফাংশন। সেকেন্ড ওয়ান ইজ এইটো এটা ফাংশন এৰ পৰা বি লৈকে হ'ব। তাক মই নাম দিব পাৰো জি বুলি। জি ইজ এ ফাংশন। এইটো এৰ পৰা বি লৈকে আৰু এটা ফাংশন মই তাক এইচ বুলি নাম দিছো। Let us take one more. মই এই ফাংশনটো ক্যাপিটাল এফ এৰে বুজাইছো। এতিয়া তোমালোকে জানা যে এই ফাংশনটোত এইটো হল ৰেঞ্জ অফ দ্য ফাংশন এইটো। আৰু ইয়াতে যিয়ে এলিমেন্ট নলওঁ কিয় আটাইবিলাক এলিমেন্টৰ কাৰণে ইমেজ মাত্ৰ এটাই হৈ আছে, এটা ইমেজ। এনেকুৱা ফাংশন বিলাক আমি কওঁ কনস্ট্যান্ট ফাংশন বুলি। ইয়াতে প্ৰি ইমেজ যিয়ে নহওক কিয় সদায় ইয়াৰ ইমেজ বিলাক কিন্তু এটাই হৈ আছে। তেনেকুৱা ফাংশন হ'ব কনস্ট্যান্ট ফাংশন। ইয়াতে চোৱা এইটো এটা ফাংশন হয়, এইটো আমি ৰেঞ্জ বুলি জানো, সেট অফ অল ইমেজেস। ইয়াতে প্ৰত্যেকটা এলিমেন্টৰ কাৰণে মাত্ৰ এটা ইমেজ হৈ আছে। ওয়ান এলিমেন্ট হ্যাজ অনলি ওয়ান ইমেজ। এইটো মন দিবলগীয়া কথা। ইয়াত এটা এলিমেন্টৰ পৰা মাত্ৰ এটাই এৰো ওলাইছে আৰু ইয়াতে থকা এটা এলিমেন্টৰ আকৌ মাত্ৰ এটাই প্ৰি ইমেজ আছে। ইয়াত কি আছিল এই এলিমেন্টৰ কাৰণে পাৰ্টিকুলাৰ এলিমেন্টৰ কাৰণে ইয়াত কিন্তু প্ৰি ইমেজ চাৰিটা আছে। আৰু ইয়াত দেখিছা যে ইয়াত থকা এটা এলিমেন্টৰ কাৰণে প্ৰি ইমেজ প্ৰত্যেকবাৰতে মাত্ৰ এটাই আছে। সো 1 ইজ ৰিলেটেড টু 1। আমি ইয়াক কম 1 ফাংশন বুলি, 1 ফাংশন। এইটো কেতিয়াবা আমি মেনি 1 ফাংশন বুলি ক'ব পাৰো। বহুতৰ পৰা এটালৈকে গৈছে, সো ই হ'ব মেনি 1 ফাংশনো। নেক্সট ইয়ালৈকে আহা। এইটো ফাংশন ইয়াতে এটা এলিমেন্ট এটা ইমেজ প্ৰি এই ইমেজটোৰ কাৰণে প্ৰি ইমেজ দুটা আছে। গতিকে ই ইয়াতকৈ অলপ বেলেগ। গতিকে এই 1 ফাংশন নহয়, ইয়াকো আমি কওঁ মেনি 1 ফাংশন বুলি। মেনি 1 বহুত কিটা এলিমেন্টৰ ইমেজ এটাই। কিন্তু ইয়াত এটা পাৰ্টিকুলাৰ ঘটনা ঘটি আছে। সেই ঘটনাটো হ'ল এইটোৱেই যে ইয়াতে ৰেঞ্জ আৰু কোডোমেইন দুইটা এক্স্যাক্টলি একে। কাৰণ তোমালোকে দেখিছা যে ৰেঞ্জৰ বাহিৰত কোডোমেইনত এক্সট্ৰা এলিমেন্ট নাই। তাৰ মানে আমি বুজি পালো যে ৰেঞ্জ আৰু কোডোমেইন ইকুৱেল। এনেকুৱা ধৰণৰ ফাংশন বিলাক কোৱা হ'ব অনটো ফাংশন বুলি। অনটো ফাংশন। কিন্তু ইয়াতে সেইটো ঘটনা ঘটা নাছিলে। তোলে দেখিছা যে ইয়াতে ৰেঞ্জৰ বাহিৰত এটা এলিমেন্ট আছে। গতিকে ৰেঞ্জ আৰু কোডোমেইন ইয়াত একে হোৱা নাই। তাৰ মানে এই ফাংশনটো অনটো ফাংশন হোৱা নাই। আৰু শেষত তোলে আটাই দেখিছা যে ই এটা 1 ফাংশন হৈছে। কাৰণ ইয়াত থকা এটা এলিমেন্টৰ কাৰণে মাত্ৰ এটাই প্ৰি ইমেজ আছে। বা আমি এনেকৈ ক'ব পাৰো ইয়াত থকা মাত্ৰ এটা এলিমেন্টহে ইয়াৰ লগত কানেক্টেড হৈ আছে। তাৰোপৰি তোমালোকে দেখিছা যে ইয়াতে ৰেঞ্জৰ বাহিৰত কোনো ধৰণৰ এক্সট্ৰা এলিমেন্ট নাই। তাৰ মানে ইয়াতেও ৰেঞ্জ আৰু কোডোমেইন দুইটা এক্স্যাক্টলি ইকুৱেল হৈ আছে। গতিকে এই ফাংশনটো হ'ব 1 ফাংশন আৰু লগতে ই হ'ব অনটো ফাংশন। 1 এণ্ড অনটো ফাংশন। যিবিলাক ফাংশন 1 এণ্ড অনটো হ'ব সেই ফাংশন বিলাক কোৱা হ'ব বাইজেক্টিভ ফাংশন বুলি। গতিকে আমি দুইটা কথা একেলগে হলে আমি তাক ক'ব পাৰিম বাইজেক্টিভ ফাংশন বুলি। এই যে এৰো ডায়াগ্ৰামৰ সহায়ত তোমালোকক যিখিনি কথা বুজালো সেইখিনি কথাকে মই এটা ডেফিনেশন হিচাপে তোমালোকক দিব বিচাৰিছো।